जय हिंद जय भारत स्वागतम जनालो डिफेंस आसाम यूट्यूब चैनल लैसो मोमनि भेकल जॉइन इंडियन नेवी रिक्रूटमेंट 2022 इतिमध्ये ए पदबिलाकर ऑनलाइन रजिस्ट्रेशन होय আছে जदि हे आपनलके जॉइन इंडियन नेवी अप्लाई करिम बुली ভাবিছে তেতিয়া হলে আপনালকে অতি হুংকালে রেজিস্ট্রেশন কৰিলো ভিডিও ডেসক্রিপশনৰ লিংক দিয়া আছে ডাইৰেক্টলি আপনালকে ক্লিক কৰি আপনালকে অনলাইন রেজিস্ট্রেশন আপনালকে কৰিব পাৰিব এই পদবিলাকত এপ্লাইন কৰিবলৈ হলে আপনালকে এসএস কাৰ SSR কাৰণে আপোনালোকে 10 প্লাস 2 হাই সেকেন্ডৰী পাস কৰিব লাগিব আৰু যিখিনি আপোনালোকৰ MR পোষ্ট আপোনালোকে এপ্লাই কৰিবলৈ হলে আপোনালোকে সিম্পল মেট্ৰিক পাস কৰিলে আপোনালোকে হৈ যাব যিখিনি SSR পোষ্ট সেখিনি আপোনালোকে 10 প্লাস 2 হাই সেকেন্ডৰী 10 প্লাস 2 হাই সেকেন্ডৰী আপোনালোকে সায়েন্স ষ্ট্ৰীম ওপৰ আপোনালোকে পাস কৰিব লাগিব আৰু লগতে যিখিনি আপোনালোকৰ MR পোষ্ট হয় সেখিনি আপোনালোকে এপ্লাই কৰিবলৈ আপোনালোকৰ সিম্পল মেট্ৰিক পাস কৰিলে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব এখিনি আপোনালোকে গম পালে যদিহে আপোনালোকে অনলাইন রেজিস্ট্রেশন কৰা নাই তেতিয়াহলে আপোনালোকে অতি হিগে অনলাইন রেজিস্ট্রেশন আপোনালোকে কৰিলক আৰু এই পদবিলাকৰ এপ্লাইনৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব জুলাই 15 তাৰিখৰ পৰা জুলাই 15 তাৰিখৰ পৰা আপোনালোকৰ এই পদবিলাকৰ এপ্লাই অনলাইন ষ্টার্ট হৈ যাব আৰু 22 জুলাই তাৰিখে এই পদবিলাকৰ এপ্লাই অনলাইন সমাপ্ত হ'ব ভিডিঅ' ডেসক্রিপশনৰ লিংক দিয়া আছে অনলাইন রেজিস্ট্রেশন কৰা অনলাইন রেজিস্ট্রেশন আপোনালোকে কৰিলক আৰু ডাইৰেক্টলি আপোনালোকে 15 তাৰিখৰ পৰা ডাইৰেক্টলি আপোনালোকে এপ্লাই অনলাইন কৰিব নেক্সট হৈছে আপোনালোকৰ যিখিনি MR পোষ্টখিনিত আপোনালোকৰ এপ্লাইনৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব জুলাই 25 তাৰিখৰ পৰা 30 তাৰিখলৈকে যিখিনি SSR পোষ্ট হয় এইখিনি পদখিনি আপোনালোকৰ এপ্লাইনৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব জুলাই 15 তাৰিখৰ পৰা 22 জুলাইলৈকে আৰু যিখিনি MR পোষ্ট হয় এই MR পোষ্টখিনি আপোনালোকৰ জুলাই 25 তাৰিখৰ পৰা 30 তাৰিখলৈকে আপোনালোকৰ এপ্লাইনৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব নেক্সট হৈছে আপোনালোকৰ ভেকেঞ্চি আপোনালোকৰ 3000 ভেকেঞ্চি আছে তাৰে ভিতৰত SSR কাৰণে আছে 28 পোষ্ট আৰু যিখিনি MR কাৰণে আছে আপোনালোকৰ 200 তাৰে ভিতৰত 40টা ফিমেল এইখিনি ভেকেন্সি বিষয়ে আপোনালোকে গম পালে তাৰপা নেক্সট হৈছে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড এণ্ড ফিজিকেল এফিচিয়েন্সি টেষ্ট লোৱাৰ কাৰণে মিনিমাম হাইটটো 157 চেণ্টিমিটাৰ হ'ব লাগিব হা লোৱাৰ কাৰণে হাইটটো 157 চেণ্টিমিটাৰ হ'ব লাগিব আৰু লগতে ছোৱালীৰ কাৰণে 152 চেণ্টিমিটাৰ সৰু হ'ব এইখিনি বিষয়ে আপোনালোকে গম পালে তাৰপা নেক্সট হৈছে আপোনালোকৰ ফিজিকেল ফিটনেছ টেষ্ট ফিজিকেল ফিটনেছ টেষ্ট 1.6 কিলোমিটাৰ লোৱাসকলৰ ৰানিং হ'ব টাইমিং দিব 6 মিনিট 30 ছেকেণ্ড 1.6 কিলোমিটাৰ ৰানিং টাইমিং দিব 6 মিনিট 30 ছেকেণ্ড আৰু লগতে আপোনালোকৰ 20 বাৰ স্কোৱাট মাৰিব লাগিব আৰু 12 বাৰ আপোনালোকে পুছ আপ মাৰিব লাগিব এইখিনি লোৱা বিষয়ে গম পালে তাৰপৰা নেক্সট ছোৱালী 1.6 কিলোমিটাৰ ৰানিং হ'ব টাইমিং দিব 8 মিনিট দিব আৰু লগতে আপোনালোকে স্কোৱাট মাৰিব লাগিব আপোনালোকৰ 15 টাইম মানে 15 বাৰ মাৰিব লাগিব আৰু লগতে আপোনালোকৰ যিটো চিট আপ মাৰিব লাগিব আপোনালোকৰ 10 বাৰ মানে আপোনালোকে ইয়াত পুছ আপ মাৰিব নালাগে ছোৱালী এইখিনি আপোনালোকে ফিজিকেল ষ্টেণ্ডাৰ্ড এণ্ড ফিজিকেল এফিচিয়েন্সি টেষ্টৰ বিষয়ে আপোনালোকে গম পালে বয়সৰ সময়সীমাটো SSR কাৰণে বয়সৰ সময়সীমাটো আপোনালোকৰ 1 নৱেম্বৰ 1990 দিছে 1999 1 নৱেম্বৰ আৰু 30 এপ্ৰিল 2005 যদি আপোনালোকৰ ডেট অফ বাৰ্থ আছে তেতিয়াহলে আপোনালোকে এই পদবিলাকত বিনাছে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব সো বন্ধুমানে SSRৰ বিষয়ে আপোনালোকে গম পালে বয়সৰ সময়সীমা নেক্সট হৈছে আপোনালোকৰ MR পদখিনি আপোনালোকে এপ্লাই কৰিবলৈ আপোনালোকৰ 1 ডিচেম্বৰ 1999 পৰা দিছে 1999 1 ডিচেম্বৰ পৰা দিছে আৰু 31 মে 2005ৰ ভিতৰত যদি আপোনালোকৰ বয়সৰ সময়সীমা আছে তেতিয়াহ'লে আপোনালোকে বিন্দাছ আপোনালোকে এপ্লাই কৰিব পাৰিব বন্ধুমানীসকল এইটোৱে আছিলে জইন ইণ্ডিয়ান নেভী অগ্নিবীৰ ৰিক্ৰুইটমেণ্ট 2022 সকলোবিলাকৰ ডিটেইলছ সৈতে মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনালোঁ যদিহে আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেতিয়াহ'লে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে ডাইৰেক্টলি গৈ পিনি আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন আপোনালোকে কৰি লওক যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে সকলো বন্ধুমানীকে শ্বেয়াৰ কৰক চোৱা জিলা বাই জেহিন বনে মাতম জয় অসম ধন্যবাদ